নমস্কাৰ ডিজিটেল আছামৰ প্ৰত্যেকগৰাকী দৰ্শকলৈ স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এতিয়া আহো বাতৰিৰ মাজে চিচিবৰগাঁৱত আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস পালন ধেমাজি জিলাৰ চিচিবৰগাঁৱত যুৱ ব্যৱসায়ী নন্দবীৰ ভূঞাৰ প্ৰচেষ্টাত আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উলহ মালহেৰে অনুষ্ঠিত হৈ যায় নন্দগিৰি ভূঞা সমাজ কল্যাণ গোট আৰু চিচিবোৰ গাঁৱৰ ৰাইজৰ সহযোগত প্ৰয়াত মণি ভূঞা সমন্বয়ৰ ক্ষেত্ৰত অনুষ্ঠিত স্বাধীনতা দিৱসটিত বিভিন্ন জাতি জনজাতিৰ লোকসকলে অংশগ্ৰহণ কৰে আজি দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰাৰ লগতে আজিৰ শুভ দিনটোতে যিহেতু আমি ভাৰত স্বাধীন পাইছিলোঁ বহুতো ব্যক্তিয়ে নিজৰ বহুত ত্যাগ কৰি আমাক স্বাধীনতা প্ৰদান কৰিছিলে সেইটো আজি পবিত্ৰ দিনটোতে আমি নন্দীগিৰ ভূঞা সমাজ কল্যাণ সমিতিৰূপে এতিয়া ট্ৰাছ আমি নিয়াস শুভাৰম্ভ কৰোঁ ইয়াৰ জৰিয়তে আমি সমাজৰ বিভিন্ন সমস্যা শিক্ষা স্বাস্থ্য বা অন্যান্য যাতায়ত ব্যৱস্থা কিঞ্চিত যি সম্ভৱপৰ হয় সেইখিনিক আমি সমস্যা সমাধানৰ কাৰণে আমি আগবাঢ়িব বিচাৰোঁ বা সমাধানৰ পথ উলিয়াব বিচাৰোঁ মৰিধল মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ কমল গগৈয়ে পোৱা ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ পাছতে চহীত অৰ্পণ কাৰ্যসূচী আৰু বিহুৰে মঞ্চ উদ্বোধন কৰা হয় দুপৰীয়া ডিব্ৰুগড় মিচিং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ যোগেন্দ্ৰ নাথ ভূঞাৰ সভাপতিত্বত অনুষ্ঠিত মুকলি সভাত নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকে বিশিষ্ট সাংবাদিক দীপক শৰ্মা উক্ত সভাখনিত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ প্ৰাঞ্জল বুঢ়াগোহাঁইৰ উপৰিও জিলাখনৰ অন্যান্য প্ৰান্তৰ গণ্য মান্য ব্যক্তিসকলৰ উপস্থিতিত সুচাৰুৰূপে সভাখনি অনুষ্ঠিত হৈ যায় আনহাতে এই সভাতেই যুৱ ব্যৱসায়ী নন্দগিৰি ভূঞাই উপাৰ্জনৰ পঁচিছ শতাংশ ধনেৰে নন্দগিৰি ভূঞা সমাজ কল্যাণ ন্যাস গঠন কৰাৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰে চিলাপথাৰৰ পৰা বনমালী মহন্ত ডিজিটেল আছাম